वास्तव कथा तो हल दुहजार तीन शांति चुक्ति और दुहजार बीस जो बीटीआर शांति चुक्ति दुटा मजद सामंजस्य आईटा ष्ठ ऊनूस आधार सिक्स शेड्यूल आधार भारत संविधान अधीनते ये चुक्ति और हे चुक्ति स्पष्टभवे उल्लेख कर संविधान अधीन जीवन अधिकार राजनैतिक और सांविधानिक अधिकार जब सब्यस्त पा लगे बीटीआरबासी राइज बत्रीस लक्ष जनसाधारण यार राजनैतिक अधिकार सुरक्षित होगी कथा तो तक उल्लेख आसे तो मैं स्पष्ट भाषा कब विचार जे बीटीआर शांति चुक्ति बीटीसी शांति चुक्ति दुटा शांति चुक्तर मूल लक्ष्य और उद्देश्य आज राजनैतिक अधिकार और सांविधानिक अधिकार और इत 4.7 बीटीसी चुक्ति 2003 इत स्पष्ट उल्लेख कर बीटीसी गठन हुआ पिछत पार्लियामेंट और एसेम्बली दुयुटा विषय तो लई पे पुनर समष्टि गठन आयोगे जेतियाई इयात काम करिबो डेलिमिटेशन कमिशने इयात बहिबो तेतिया कमिशने समष्टिबिलाक पुनर्गठन करा हबो पार्लियामेंट और एसेम्बली क्षेत्र काउन्सिलर क्षेत्र 40टा समष्टि अलरेडी दियाई होइसे बीटीआरत एतु बारिबो ए कथाउ उल्लेख आसे किन्तु अकल काउन्सिलर कथा तात उल्लेख नाय काउन्सिलर 40टा समष्टि अलरेडी पाइसे किन्तु आसल कथा तो हल जे एसेम्बली और पार्लियामेंट आमार राजनैतिक अधिकार राजनैतिक रक्षा कवच राजनीतिक और सांविधानिक अधिकार सुरक्षित हो लगे कथा तो तार उल्लेख आसे तो लिखा ना बोली तेनका कथा ना और जार भित्तित जार आधारते 2001 सनत सेंसास और 2002 सनत डेलिमिटेशन कमिशन डेलिमिटेशन एक 2002 गठन करी पे 2007 सनत जी डेलिमिटेशन कमिशने एटा ड्राफ्ट खसरा जी प्रस्तुत करिसिल खसरात स्पष्टभावे कोकराझार और उदालगुरी दुयुटा पार्लियामेंट संसदीय समष्टि तक स्पष्ट प्रकार तक उल्लेख कर मानने चुक्ति आधारते चुक्त 4.7 जीत क्या पार्लियामेंट और एसेम्बली बीटीसी चुक्ति हुआ पिछते पुनर्गठन करा हब और जीतु 2002 माने ये कमिशन तो गठन करा हुई से 2003 सन चुक्ति हल 2002 सनलैक कमिशने डेलिमिटेशन कमिशने काम कर 2007 सन जी प्रकाश खसरा जे विधानसभा और लोकसभा कि थको सीमा जो माने तक निर्धारण कर बीटीआर अंतर्भुक्त दुटा माने लोकसभा समष्टि तक क्लियर भावे उल्लेख कर बीटीआर शांति चुक्ति बीटीसी शांति चुक्ति आधारते क्यों सिक्स शेड्यूल भर एट समि दूटा समि तीन समि हम पे और यू को टर्मिनास जो आज तारिख विधानसभा जिला मजद तीन चार विधानसभा समि गठन कर जिले आन तो जिला क्रस करा ना आन जिले एट जिला इनक्लूड मानने तक एनक्रस करा ना तो आम दबी आसिल और आम ए दबी राखी जो भारत निर्वाचन आयोग जो 2023 सनर 20 तारिख ये खसरा प्रकाश कर दरंग नामेरे उदालगुरी और दरंग माने दुईटा जिला और कामरूप तार दुटा विधानसभा समष्टि माने इयात माने मिक्स कर पे जी लोकसभा गठन करिसे हेतु आमी विरोधिता करिसु आमार स्पष्ट कथा हल दरंग नामेरे किबा लोकसभा समष्टि हक आमार इयात आपत्ति नाय किन्तु आमी बिचारिसु जे दरंगर विधानसभा नहय कामरूपर विधानसभा नहय आमी बिचारिसु जे बीटीआरत तामुलपुर जिलार दुखन विधानसभा समष्टि आरु लगते उदालगुरी जिलात चारिखन विधानसभा समष्टि छटा विधानसभा समष्टिक लै पेलाय एटा उदालगुरी नामेरे लोकसभा समष्टि हब लागे जेनका डिफु माने कार्बिआंलं आरु धिमासक लै करा होइसे तो तेखेतर जी ए बक्तव्य हे बक्तव्ये संग्रामी दल संगठनक आघात दिसे आरो तेखेतर ए कथाये बीटीआरबासी राइजक बा बीटीसी आरो बीटीआर चुक्तिक अवमानना करा होइसे आरो इयार कारणे राजनीतिक नेतृबृंद नेताबिल जिको बक्तव्य रखा क्षेत्र राजनीतिक भावे कथा कौक आम कबलगा एक ना कि चुक्त लो
বা কিবা এটা শান্তি চুক্তিক লৈ সেই চুক্তি আবেগ অনুভূতি দল সংগঠন রাইজৰ বড়ো জনগণৰ ইয়াত মানে জড়িত হৈ আছে। শহীদৰ তেজৰ বিনিময়ত দুয়োখন চুক্তি হৈছে য'ত 5000ৰ অধিক ইয়াত মানে শহীদ হ'ব লগা হৈছিল আৰু শহীদৰ বিনিময়ত তিনিটা দশক ইয়াতে এটা মানে এটা সংঘাত এটা পৰিৱেশত গণতান্ত্ৰিক আন্দোলন সশস্ত্ৰ আন্দোলনৰ অন্তত দুয়োটা শান্তি চুক্তি পাইছোঁ আৰু এই চুক্তিত যিখিনি আমি ৰাজনৈতিকভাৱে অধিকাৰ পাইছোঁ তাত বিটিআৰ চুক্তিটো ক্লিয়াৰকৈ লিখা আছে যে পলিটিকেল কালচাৰেল ইকনমিক ছ'চিঅ' আইডেণ্টিটি এস্পিৰেশ্যনৰ কাৰণে এই চুক্তিটো কৰা হৈছে। বিটিচি চুক্তিটো এই কথাটো লিখা আছে আৰু ইয়াৰ আধাৰতে 2007 চনৰ খচৰাত দুয়োটা লোকসভা সমষ্টি তাত ক্লিয়াৰকৈ উল্লেখ কৰা হৈছিল আৰু আজি তাৰিখত যদি কোনোবাই চুক্তিক লৈ যদি প্ৰশ্ন কৰে সেইটো আমাৰ কাৰণে মনত আঘাত লগা কথা আৰু কোনো যাতে ৰাজনৈতিক নেতাই তেনেকুৱা পুনৰবাৰ চুক্তিক লৈ যাতে প্ৰশ্ন নকৰে আৰু মই দাবী জনাম যে বিজেপি কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ আৰু মিত্ৰজোঁটৰ চৰকাৰ দুয়োটা চৰকাৰে বিটিআৰ শান্তি চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত তেওঁলোকে আগভাগ লওক। 2024ৰ আগত অমিত শ্বাহ ডাঙৰীয়াই কৈছিল যে শান্তি চুক্তিৰ সকলো দফা আখৰে আখৰে ৰূপায়ণ কৰা হ'ব। ইয়াৰ কাৰণেহে মই দাবী জনাইছোঁ যে আপোনালোকে সাংসদ হৈ পেলাই চুক্তি ৰূপায়ণৰ ক্ষেত্ৰত আগভাগ লওক, তেতিয়াহে ৰাইজে সুখী হ'ব আৰু চুক্তিক লৈ যদি প্ৰশ্ন কৰে ৰাইজৰ নিশ্চয় অসন্তুষ্টি হ'ব আৰু এই চুক্তিখনক অৱমাননা কৰা হৈছে, এই চুক্তিখনক আঘাত দিয়া হৈছে, এই কথাকে মই স্পষ্ট ভাষাৰে মই ক'ব বিচাৰোঁ। নাই, বৰ্তমান তেখেতে মংগলদৈ লোকসভা সমষ্টিৰ সাংসদ হিচাপে ৰাইজৰ সকলোৰে বিচাৰ বিবেচনা বা আকা আকাংক্ষাক চাই পেলাই কোনেও যাতে বেয়া নাপাওক সেই কথাটো লৈ পেলাই সকলোৰে এভাৰেজ এটা চিন্তা ধাৰণাৰে তেওঁ এই প্ৰস্তাৱ দিব পাৰে যে দৰং আৰু ওদালগুৰি মানে দুয়োটা নামেৰে সেই লোকসভা সমষ্টি বা পাৰ্লিমেণ্ট সমষ্টিটো হওক। কিন্তু আমি বিচাৰিছোঁ, আমাৰ দাবী জাতীয় দল সংগঠন বিটিআৰবাসী ৰাইজৰ আকা আকাংক্ষা ৰাজনীতিক যি আমাৰ মানে অধিকাৰৰ যি কথা সেই দাবীটো স্পষ্ট ভাষাৰে আমি কৈছোঁ যে আমি কাকো অন্যায় কৰিব বিচৰা নাই, কাৰো প্ৰতি আমাৰ হিংসা নাই, কাকো আমি মানে বেয়া মানে দৃষ্টিভংগীৰে আমি চোৱা নাই, কাৰো অধিকাৰ আমি খৰ্ব কৰিব বিচৰা নাই, আমাৰ অধিকাৰ আমাক দিয়ক। আৰু আয়োগক আমি এইটোৱেই কৈছোঁ যে ওদালগুৰি নামেৰে বিটিআৰৰ অন্তৰ্ভুক্ত কোকৰাঝাৰ সমষ্টি যিখিনি বিধানসভা সমষ্টি অন্তৰ্ভুক্ত হ'ল সেই সমষ্টি বিধানসভা সমষ্টিক বাদ দি 6টা বিধানসভা সমষ্টি যিহেতু ইয়াত আছে সেই বিধানসভা সমষ্টিক লৈ পেলাইহে ওদালগুৰি নামেৰে দৰঙৰ কথা আমাৰ দাবীত উল্লেখে নাই বা কামৰূপৰ মানে ৰঙীয়া আৰু কমলপুৰৰ উল্লেখে আমাৰ নাই যে 6টা বিধানসভা সমষ্টিক লৈ পেলাই ওদালগুৰি নামেৰে বিধানসভা মানে লোকসভা সমষ্টি গঠন কৰিব লাগে, সেইটোৱে আমাৰ দাবী। আৰু যদি প্ৰয়োজন হয় বাক্সা বিধানসভা সমষ্টিকো ওদালগুৰিত লৈ আহক, খাস্তা বিধানসভা সমষ্টিক লৈ পেলাই ওদালগুৰি নামেৰে এটা লোকসভা সমষ্টি গঠন কৰক, সেইটোৱেহে। আৰু তেখেতে নিজৰ দৃষ্টিভংগীত নিজৰ মানে বিচাৰ বিবেচনাত তেখেতে কৈছে, এইটো তেখেতৰ কথা, আমি তেখেতক এই ক্ষেত্ৰত আমি প্ৰশ্ন কৰিব যোৱা নাই, তেওঁ আমাক সমৰ্থন কৰিব পাৰে বা নোৱাৰে এইটো তেখেতৰ কথা। কিন্তু আমাৰ দাবী হ'ল, আমাৰ আবেগ অনুভূতি হ'ল যে ওদালগুৰি নামেৰে যদি 2007ত আছিল যোনটো স্পষ্টকৈ লিখা আছে আৰু বিটিচি চুক্তিত 4.7ৰ ডিলিমিটেশ্যন যেতিয়াই হ'ব সাংবিধানিক ব্যৱস্থাৰ মাজেৰে কনষ্টিটিউচনেল প্ৰভিজনৰ আধাৰত মানে মানে ইয়াতে সমষ্টি পুনৰগঠন কৰিব লাগে, মানে ডিলিমিটেশ্যন কৰিব লাগে বুলি তাত মানে ফুললি ক্লিয়াৰ কাট তাত উল্লেখ কৰা হৈছে, সেইটো আধাৰতে আমি দাবী কৰিছোঁ। আমি কোনো মানে বেলেগ নতুন বস্তু ইয়াতে সংযোজন কৰা নাই, কাৰোবাৰ আমি টানি অনা নাই আৰু নতুন বস্তু আমি খুজি পেলাই ইয়াতে কোৱা নাই। যিটো কথা ইয়াত স্পষ্ট লিখা আছে সেইটোৱেহে আমি কৈছোঁ। তাত মানে সমষ্টিৰ নাম দি পেলাই সেইটোৱে হ'ব লাগে বুলিতো একৰ্ড এটাত এনেকুৱা নাথাকে। একৰ্ড এটাৰ স্পিৰিটটো কি, ইয়াত এটা মানে স্পিৰিটৰ কথাটো কোৱা হয়, কনষ্টিটিউচনেল ৰাইটছ, পলিটিকেল ৰাইটছ, ছ'চিঅ' ইকনমিক কালচাৰেল আইডেণ্টিটিৰ কথা কোৱা হয়, ইয়াৰ আধাৰতে চব আহে। অসম চুক্তিত ৰক্ষা কবচৰ কথা যোনটো লিখা আছে মানে খিলঞ্জীয়া মানুহৰ, সেই খিলঞ্জীয়া মানুহৰ ৰক্ষা কবচৰ আধাৰতে এন আৰ চি কাম আৰম্ভ হৈছে, বিভিন্ন কথা ইয়াত সংযোজন হৈ আছে। তো ইয়াৰ কাৰণে চুক্তি এটা স্পিৰিটে কি বুজায়, সেই স্পিৰিট মূল আধাৰটো বুজিব লাগিব। আৰু যেতিয়া আপুনি মূল আধাৰটো ভিতৰত গভীৰতাত যাই পেলাই যদি বিবেচনা আলোচনা বা ইয়াত উদ্দেশ্যটো যদি মানে ভালকৈ যদি বুজিব চিন্তা নকৰে তেতিয়া মানে ইয়াৰ চুক্তিৰ মূল যি বাস্তৱ মানে সন্মত বা বাস্তৱ বিষয়বস্তুটো বুজি নাপাব, সেইটোৱে মই প্ৰকাশ কৰিছোঁ। ধন্যবাদ।